কই লাভ নাই আৰু কই লাভ নাই এটেম টু মার্ডার একদম হাতিয়াৰ হৈতে তোক ধৰি লৈছো এই বলা বলে ট্রাই না কৰিবি এটেম টু মার্ডার বল সাৰ চলে বল না সাৰ চলে বল বল উমা সাৰ এডাল চকচোন কি এডাল ন এডালেদি ই মোৰ ডিঙি ৰেপিব খুজিছিলে মার্ডার কৰিব বিচাৰিছিলে কি ডিঙি নহয় সাৰ দাই মানে মানে দাই গিটা লাখটা খুদে চাকচোন দাই গৈ পেলাই নেগু হৈ গলগে চা বোলে চাইড গিটা এখন কাটি দিওঁ তই এইডালেৰে দাড়ি কাটিব আহিছো মানে হাকুতিয়া আনিছিলো চা যদি ডিঙিত লাগি গলহেঁতেন যদি মোৰ চকুত সোমাই গলহেঁতেন ইমান দূৰলৈ প্লেনিং কৰিবলৈ নহ'ল চা আজি পৰা চুৰি উইচ নকওঁ বিলেতি উইচ কৰিম হ'ব এইয়া থম মানে এইবাৰ যদি এইটো কাম ষ্ট্ৰিক্টলি কৰি দিয়ে নহয় য'তে ত'তে জাবৰ পেলোৱা পিক পেলোৱা মানুহ কমি যাব এ কালিয়ে পাঁচজন মানে শপত খাইছে এইটো কাম নকৰো বুলি কিয় নাখাব যেতিয়া